Hello friends, welcome back to my channel Online Assamese. বন্ধুসকল আজিৰ ভিডিওটো অনলি BLO হিচাপে যিসকল ব্যক্তিয়ে কাৰ্যনিৰ্বাহ বা কাম কৰি আছে তেখেতসকলৰ কাৰণে আজিৰ ভিডিওটো যদি আপুনি BLO নহয় তেতিয়াহলে স্কিপ কৰি গুচি যাওক আৰু যদি BLO হয় তেতিয়াহলে আপুনি ভিডিওটো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে স্কিপ নকৰাকৈ চাই থাকক কিয়নো আমাৰ এজ এ BLO হিচাপে ময়ো কাম কৰি আছো আৰু যেহেতু আমাৰ ইলেকশন ব্ৰাঞ্চৰ পৰা আমাৰ যেটো এটা নতুন এপ্লিকেশন আমাক দিয়া হৈছে Garuda apps এই Garuda appsত আমাৰ কাম কিখিনি আছে আমাক ট্ৰেনিং অলৰেডি জনোৱা হৈছে আৰু এইখিনিও এই কামটো আমাক জনোৱা হৈছে কিন্তু তাৰ ভিতৰতো কিছুমান আমাৰ স্যাৰ বাইদেউসকলে বা যিসকলে BLO হিচাপে কাম কৰি আছে তেখেতসকলে অলপ বস্তুখিনি ভালকে বুজিব পৰা নাই কাৰণ স্মাৰ্টফোনটো হিয়তে ভালকে ইউজ কৰিব নাজানে গতিকে আপোনালোকৰ গেটাৰ্থে আপোনালোকক জনোৱাৰ কাৰণে মই এই 1-2 মিনিটৰ ভিডিওটো বনাই আছো তো Garuda appsত আপোনালোকে কৰিব লগা আছে এতিয়া বৰ্তমান যেহেতু আপোনালোকে লোকেশন আপডেট আৰু পোলিং ষ্টেচনৰ ফ্ৰন্ট ফটো বা আৰু এটা ফটো যদি আপোনালোকে আপডেট কৰিছে আৰু 27টা যেটো কোৱেশ্চন আছে কোৱেশ্চনটো যদি আপোনালোকে আপডেট কৰিছে তেতিয়া হলে আপোনালোকৰ এতিয়া কাম কৰিব লগা আছে যে যিসকলে নতুন আবেদন কৰিছে আপোনাৰ 6 নম্বৰ ফৰ্মে হওক বা 7 নম্বৰ 8 নম্বৰ বা 8ৰ জি ফৰ্ম বিলাক আছে যিসকলে আবেদন কৰিছে সেই ফৰ্ম বিলাক আপোনালোকে কেনেকৈ ভেৰিফাই কৰিব আমাৰ সুপাৰভাইজাৰ ছাৰৰ আন্ডাৰত যিখিনি আছে তেওঁলোকে তেখেতসকলে মোক ফোন কৰিছে কিছুমানে যে মই কৈছো যে ঠিক আছে মই এটা ভিডিও চেষ্টা কৰি আছো আপোনালোকক জাস্ট দেখৰ কাৰণে মই মোৰ কেইটামান আহি জমা হৈ আছে ভেৰিফিকেশন কৰিব লগা আছে কিন্তু ভেৰিফিকেশন অলৰেডি মই কৰিছো মানুহখিনি মই চাইছো ডকুমেন্টসও চাইছো কিন্তু কামখিনি মই বাকি ৰাখিছো সাবমিটটো মই কৰা নাই আপোনালোকক দেখৰ কাৰণে গতিকে আহক বেছি সময় নষ্ট নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো তো মূল ভিডিও যোৱাৰ আগতে কৈ থাও যদি আপুনি মোৰ চেনেলত আজি নতুন আহিছে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ফেসবুক পেজত যদি চাইছে তেতিয়াহলে ফেসবুক পেজটো ফলো কৰিব আৰু যদি দেখাৰ পিছত ভিডিওটো আপোনাৰ অলপ হলেও উপকাৰ হয় তেতিয়াহলে ভিডিওটোত এটা লাইক দিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি আপোনাৰ সহকৰ্মীসকলক দেখাৰ কাৰণে সুযোগ কৰি দিব তো বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা যি Garuda এপছ আছে সেই Garuda এপছত আপুনি সোমাব লাগিব সোমাৰ পিছত আপুনি এনেকুৱা এটা যদি আপোনাৰ লগইন কৰা আছে তেতিয়াহলে এনেকুৱা এটা ইন্টাৰফেস আপুনি দেখা পাব এনেকুৱা দেখা পাব চাক মোৰ ইয়াতে ফৰ্ম ৰিসিভড উইদিন 7 ডেজ আৰু এটা অপচন আছে ফৰ্ম ৰিসিভড বিফোৰ 7 ডেজ এন্ড ফিল্ড ভেৰিফিকেশন কমপ্লিটেড মোৰ ফিল্ড ভেৰিফিকেশন কমপ্লিট হৈছে 10টা উইদিন 7 ডেজৰ ভিতৰত মোৰ আজি কোনো ফৰ্ম নাই আৰু সৰি বিফোৰ 7 ডেজৰ আগত মোৰ কোনো ফৰ্ম নাই আৰু উইদিন মানে 7 দিনৰ ভিতৰত মোৰ ফৰ্ম আজি জমা হৈছে 3টা মই অলৰেডি বাকিখিনি ভেৰিফিকেশন কৰিছো এইখিনিও মোৰ ভেৰিফিকেশন অলৰেডি হৈছে কিন্তু মই জাস্ট সাবমিট কৰাটো বাকি ৰাখিছো আপোনালোকক এটা দেখাৰ কাৰণে মই গোটেইকেইটা নেদেখাম জাস্ট এটা আপোনালোকক কৰি দেখাম গতিকে চাওক মই এই তিনি যে গ্ৰীন কালাৰৰ যে 03 আছে ফৰ্ম ৰিসিভড উইদিন 7 ডেজ 7 দিনৰ ভিতৰত মই ইয়াতে ক্লিক কৰি দিছো দিয়াৰ পিছত ইয়াৰ ডাটাখিনি আপোনালোকে দেখা পাব এটা ফাৰ্স্ট আছে আয়েশা বেগম তাৰ পিছত আছে মালিকা খাতুন তাৰ পিছত ভানুমতি খাতুন তে এই কেইটা এপ্লিকেশন এতিয়া মোৰ ভেৰিফিকেশন কৰা হৈছে মই জাস্ট সাবমিট কৰিম মই ফাৰ্ষ্টৰটো আপোনালোকক কৰি দেখুৱাই দিছো যেনেকৈ আয়েশা বেগমৰটো মই কৰি দেখুৱাই দিছো ইয়াতে ওপৰত আপোনালোকে জাস্ট টাচ কৰিলে হৈ যাব টাচ কৰাৰ লগে লগে আপোনাৰ নেটৰ প্ৰবলেম কাৰণে অলপ দেৰি হয় কেতিয়াবা তো চাওক এটা আহি গৈছে এতিয়া কি কৰিব লগা আছে আপোনালোকৰ ইয়াতে যদি চাওক আয়েশা বেগম তলত অসমীয়াৰে আছে আয়েশা বেগম এটো যদি আপোনাৰ কিবা ভুল ভ্ৰান্তি থাকে আপোনালোকে ডকুমেন্টসটো চাব ইয়াতে চাওক ৰিলেভেন্ট ডকুমেন্ট ডেট অফ বাৰ্থৰ যিখন ডকুমেন্ট দিছে ৰিলেভেন্ট ডকুমেন্ট সেকেন্ড যেটো আছে ডেট অফ DOB ডিটেইলস মানে ডেট অফ বাৰ্থ ডিটেইলস 15/2/2002 তো তাতে আপোনালোকে ভিউ দেখা পাইছে ভিউত আপোনালোকে টাচ কৰি দিব টাচ কৰাৰ পিছত আপোনালোকে ইয়াতে আধাৰ কাৰ্ডটো দেখা পাব বা যি ডকুমেন্টস দিতে সেই ডকুমেন্টসটো আপুনি দেখা পাব ইয়াতে জুম কৰিব পাৰিব এই যে প্লাস বটন আছে প্লাস বটনত ক্লিক কৰিলে আপোনালোকৰ এটো জুম হৈ যাব এটো ইয়াত আপোনালোকে চাব 15/2/2002 আৰু নামটো আয়েশা বেগম AYSHABEGUM আয়েশা বেগম নামটো ঠিকে আছে গতিকে এটো ক্ৰস কৰি দিব দিয়াৰ পিছত যদি ভুল থাকে তেতিয়াহলে আপোনালোকে ওপৰত চাওক বেসিক ডিটেইলস যেটো লিখা আছে ফটোৰ তলত ইয়াতে কলমৰ এটা সাইন কিন্তু আপোনালোক দেখাছে কলমৰ এটা ছবি দেখা পাইছে এটা যদি টাচ কৰি দিয়ে তেতিয়াহলে ইয়াতে আপোনালোকে
এই ইয়াৰ ডিটেইলছটো আহি যাব যদি কিবা আপোনাৰ আপডেট কৰিব লগা হয় বা কিবা ভুল যদি থাকে ইয়াতে শুদ্ধ কৰিব পাৰিব আপুনি ইয়াতে আইষা চাওক ইয়াতে শুদ্ধ কৰিব পাৰিব ইয়াতে আইষাত শুদ্ধ কৰিব পাৰিব ঠিক আছে তো বেগম ইত্যাদিত আপোনালোকে শুদ্ধ কৰিব পাৰিব ইয়াতে তো শুদ্ধ কৰাৰ দৰকাৰ হ'লে শুদ্ধ কৰিব কৰাৰ পিছত আপোনালোকে তলত আপডেট লিখা আছে তলত আপডেটত ক্লিক কৰি এটো আপডেট কৰি দিব আৰু যেহেতু মোৰ দৰকাৰ নাই মই এটো ক্ৰছ কৰি কাটি দিছো তাৰ পিছত চাওক ইয়াতে তলত আৰু এটা আছে ডিওবি ডিটেইলছ ইয়াতো কলমৰ চিন আছে যদি ইয়াতে ডেট অফ বাৰ্থ হিয়তৰ ডকুমেন্টছৰ লগত কিবা মিল নাই ভুল হৈছে হঠাতে এপ্লাই কৰোতে ভুল হৈ গৈছে গতি তেতিয়া আপুনি কি কৰিব ইয়াতে কলমৰ ছবিত গৈ প্লাই ইয়াতে টাচ কৰিলে আপোনাৰ হেৰি আহি যাব ডেট অফ বাৰ্থ ডিটেইলছ ইয়াতে আহি যাব এটো আপুনি ডকুমেন্টছৰ যদি কিবা গণ্ডগোল থাকে ডকুমেন্টছ যদি নতুনকৈ আপডেট কৰিব লগা হয় তেতিয়া হলে ইয়াতে আপোনালোকে ডকুমেন্টছ নতুনকৈ আপলোড অপচন দেখা পাইছে আপলোডত গৈ প্লাই হেইটো ফটো মাৰি আগত ৰাখি থৈ দিব এটো আপোনালোকে ইয়াতে অ্যাটাচ কৰি আপলোড কৰি দিব পাৰিব কোনো অসুবিধা নাই দিয়াৰ পিছত আপোনালোকে আপডেটত ক্লিক কৰি দিব যেহেতু মোৰ ঠিকই আছে মই এটো কৰা নাই এতিয়া ফাৰ্স্ট কাম হল আপোনাৰ ভিউ ডকুমেন্ট এটো ভিউ ডকুমেন্ট অলৰেডি কৰিছো মই এটো ভিউ ডকুমেন্টটো চাওয়ার পিছত ইয়াতে যদি সেম থাকে তেতিয়া হলে সেম লিখিব আৰু যদি নট সেম থাকে একেবাৰে পাৰ্থক্য বেলেগ কিবা ডকুমেন্ট দি থৈছে তেতিয়া হলে নট সেম দি দিব তাৰ পিছত এড্ৰেছ ডিটেইলছত আহি আপোনালোকে ইয়াতে চাব ঘৰ নম্বৰ বিলাক ঠিকে আছে না নাই গাঁওখন ঠিকে আছে না নাই পোষ্ট অফিস এবিলাক ঠিকে আছে না নাই পাৰ্ট নম্বৰটো পিএছ নম্বৰ যেটো দিছে এটো গুৰুত্বপূৰ্ণ আপোনালোকে পিএছ নম্বৰটো ভালকে চাই লব আপোনাৰ পিএছ নম্বৰ দিছে না নাই বা বেলেগ পিএছ নম্বৰ দিছে গতিকে ইয়াতে ৰিলেভেন্ট ডকুমেন্ট ইয়াতে চাব ভিউত ক্লিক কৰি দিব ভিউত ক্লিক কৰাৰ পিছত আপোনাৰ এই যে হেৰি যিখন কাগজ দিছে এটাচ কৰিছে এটো ইয়াতে দেখা পাব আপোনালোকে ইয়াতে চাওক মোৰ ইয়াতে ৰেশন কাৰ্ডটো দিছে ৰেশন কাৰ্ডটো মই দেখা পাইছো সব ঠিকই আছে মই অলৰেডি ভেৰিফিকেশন কৰিছো তাৰ পিছত মই এটাকো ক্ৰছ কৰি দিছো দিয়াৰ পিছত ইয়াতে সেম বুলি যেটো অপচন আছে তাতে টাচ কৰি দিছো সেমত টিক মাৰ্ক কৰি দিছো দিয়াৰ পিছত ইয়াতে আৰু এটা ইনফৰমেশন আছে যদি ইফ এজ ইজ গ্ৰেটাৰ দেন 21 years has applicant given declaration y/n that means yes or no যদি 21 বছৰৰ ওপৰৰ হয় তেতিয়া হলে ইয়াতে টিক মাৰ্ক দিব লাগিব আপুনি ডেট অফ বাৰ্থটো চাই হিসাব কৰিব 21 বছৰৰ বেছি হৈছে না আৰু ইয়াতে এজটো লিখাই থাকে চাওক ডেট অফ বাৰ্থৰ বাওফালে ইয়াতে লিখাই থাকে 19 বছৰ ইয়াতে আছে 19 ইয়ার্স গতিকে ইয়াত নালাগে এটো মই টিক মাৰ্ক দিয়া নাই যদি হয় তেতিয়া হলে টিক মাৰ্ক দিব দিয়াৰ পিছত ইয়াতে চাওক ইয়াতে আপলোড লিখা আছে না ইয়াতে ভিউ বুলি এটা অপচন থাকিব ভিউত তাতে ডিক্লাৰেশন ফৰ্মটো থাকিব হেতু আপোনালোকে চাব নামখিনি চাই লব এড্ৰেছখিনি আৰু কনস্টিটুৱেন্সিটো চাই লব মানে বিধানসভাৰ সমষ্টিটো চাই লকে তাৰ পিছত তললৈ আহিব যেহেতু মোৰ এটো নাই তেতিয়া হলে মই এটো উঠাই দিছো তাৰ পিছত তলত আছে অন ফিল্ড ভিজিট এপ্লিকেশন ইজ ফাউন্ড এপ্লিকেন্টটো আপনি ফিল্ড ভিজিট কৰি তাত মানে উপস্থিত পাইছে যদি পাইছে তেতিয়া হলে अवेलेबल ঠিকই আছে যদি পোৱা নাই তেতিয়া হলে অ্যাবসেন্ট দিব আৰু যদি কৰবাত গুছি গৈছে তেতিয়া হলে শিফটেড দিব আৰু কেতিয়াবা দুৰ্ভাগ্যজনকভাৱে যদি এপ্লিকেশন কৰাৰ পিছত যদি মৃত্যু হৈ যায় তেতিয়া হলে ডেট বুলি অপচনত দি পেলাই সাবমিট কৰিব আৰু যদি কোনো মানুহ তাতক বিচাৰি না পায় তেতিয়া হলে নো সাচ পারসন একেবাৰে তলতটো দি পেলাই এতে টিক মাৰ্ক কৰি দিব কিন্তু যেহেতু মোৰ अवेलेबल আছে গতিকে মই अवेलेबलত ৰাখি দিছো মই ভেৰিফিকেশন অলৰেডি কৰিছো বাৰে কৈছো আপোনালোক আৰু তাৰ পিছত এবভ ডিটেইলছ আৰ কাৰেক্ট এন্ড ভেৰিফাইড যদি ওপৰৰখিনি সব তথ্য যদি ঠিকে আছে সকলোখিনি তথ্য তেতিয়া হলে এবভ ডিটেইলছ আৰ কাৰেক্টত আপোনালোকে টাচ কৰি দিব তাতে এটা বক্স আছে চাওক ইয়াতে বক্স এই বক্সটোত আপোনালোকে টিক মাৰ্ক দি দিব দিয়াৰ পিছত ইয়াতে তলত এটা শব্দ ৰিমাৰ্কছত কিবা লিখিব পাৰিলে লিখিলে নিলিখিলে কোনো কথা নাই মই ইয়াতে ভেৰিফাইড বুলি লিখি দিছো ভেৰিফাইড লিখি পেলাই তলত আহিছো ইয়াতে ডেট অফ ভেৰিফিকেশন আজি 5 তাৰিখত ভেৰিফিকেশনটো মই কৰিছো গতিকে এইখিনি কাম কমপ্লিট ইয়াতে কি কৰিম মই সাবমিটত ক্লিক কৰি দিম তেতিয়া হলে কিন্তু আৰু সাবমিট হৈ যাব আৰু আপুনি ঘূৰাই আনিব নোৱাৰে গতিকে ভালকে চাই লব আৰু এবাৰ ওপৰত ভালকে চাই লৈ কিনে আপুনি এইখিনি কামখিনি কমপ্লিট কৰিব ঠিক আছে মই সাবমিটত ক্লিক কৰি দিছো চাওক ইয়াতে এটা পপআপ আহিছে সাবমিট ডু ইউ ওয়ান্ট টু প্ৰসিড উইথ ফৰ্ম সাবমিশন ক্যান্সেল অর প্ৰসিড যদি সাবমিট কৰিব বিচাৰে তেতিয়া হলে প্ৰসিডত ক্লিক কৰিব ইয়াতে প্ৰসিড লিখা আছে প্ৰসিডত ক্লিক কৰিব ক্যান্সেল কৰিলে কিন্তু সাবমিট নহয় গতিকে প্ৰসিডত ক্লিক কৰি দিলো চাওক মোৰ তিনিটা আছিল এটা সাবমিট হৈ গল গতিকে এনেকৈ আপোনালোকে এই কামখিনি কমপ্লিট কৰিব ইয়াতে ফিল্ড ভেৰিফিকেশন কমপ্লিটেড 11টা হল আৰু within from 7 days যেটো আছে তো দুটা হল গতিকে বন্ধুসকল আজিৰ ভিডিওটো ইমানেই যদি আপোনালোকৰ অলপ হলে উপকাৰ হৈছে তেতিয়া হলে প্লিজ ভিডিওটো এটা লাইক দিব আৰু শেয়াৰ কৰিব আৰু ফেসবুক পেজটো ফলো কৰিব আৰু ইউটিউব চেনেলটো মাষ্ট সাবস্ক্ৰাইব কৰিব গতিকে আজিৰ ভিডিওটো ইমানেই ভালে থাকক সুস্থ থাকক এই আশাৰে জয় অসম